মই গুটাই লৈছোঁ পিঁয়াজ আৰু তিনি চামুচ বেচন আৰু জলকীয়া। এতিয়া ইয়াত মই এচামুচ হালধি দিম। চাহ চামুচেৰে এচামুচ মই নিমখ দিম। এই পিঁয়াজখিনি দিলোঁ, জলকীয়াখিনি দিলোঁ আৰু এয়া বেচনখিনি দি ভালকৈ এইখিনি মই এতিয়া সানি লওঁ। এয়া আমাৰ মিলোৱা হৈ গ'ল। এতিয়া মই কেৰাহীত তেল দি ভাজিম। এয়া এনেকৈ লুটিয়াই দিম। প্ৰায় ৰঙা হৈ আহিছে আৰু অকণমান হ'লেই কাঢ়িব পৰা হৈ যাব। আজি আমি আবেলি চাহৰ লগত খাবলৈ এইধৰণে যোগাৰ কৰিলোঁ। গতিকে আপোনালোকেও কেতিয়াবা এনেকৈ খাই চাব আৰু ভাল পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব। থেংক ইউ।